দশমকা যিটো ঘটনা সেইটোলৈ আমি সকলোৱে আচলতে শংকিত আৰু স্তম্ভিত। প্ৰথম কথা এটা বহুত দুখৰ এটা সংবাদ, এটা বহুত মানে নোহোৱা নোপোৱা এটা ঘটনাৰ নিচিনা কথা। চ' প্ৰতিবাদ সকলোৱে কৰিছে, সকলোকে ধন্যবাদ তাৰ কাৰণে যে দুজন উদীয়মান প্ৰতিভাৱান ল'ৰা যাক মৰিয়ে মৰিয়ে মাৰি পেলালোঁ তাত, তেওঁলোকৰ কাৰণে সকলো ওলাই আহিছে এটা ডাঙৰ কথা। মই আজি পোষ্ট দিছোঁ মই মোক কৈছোঁ, আৰু যিটো মই বাহিৰে বাহিৰে ঘূৰি ফুৰিছিলোঁ আহি পালোঁ। কাইলৈ আমি কাছাৰঘাটৰ ওচৰৰ প্লেনেটৰিয়াম যিটো আছে অসমৰ গুৱাহাটী প্লেনেটৰিয়াম, তাৰ সন্মুখত আমি লগ হ'ম গধূলি 4টা বজাত। সকলোকে আমন্ত্ৰণ জনাইছোঁ তাত যাতে আহক আৰু প্ৰতিবাদ সাব্যস্ত কৰক। কিন্তু এটা কথা কওঁ, আমাৰ এই প্ৰতিবাদ হ'ব মৌনৰ প্ৰতিবাদ, আমি চিঞৰবাখৰ নকৰোঁ। আমি মৌনতাৰে থ্ৰু চাইলেঞ্চ আমি আমাৰ প্ৰতিবাদ সাব্যস্ত কৰোঁ যে এনেকুৱা ঘটনাও কেতিয়াও হ'ব নালাগে। এই জাতি জনগোষ্ঠীৰ সংঘাত যিটো সৃষ্টি হৈছে, সৃষ্টি হোৱাৰ বিপ্লৱ হৈছে, তাক আমি ৰোধ কৰিব লাগিব আৰু তাৰ কাৰণে বিদ্ৰোহ কৰিব লাগিব, বিপ্লৱ কৰিব লাগিব। আমি এক সকলোৱে একগোট হৈ একেলগে থাকিব লাগিব, সেইটোৱে বিচাৰোঁ। মই আহিম কালি 4টা বজাত, আপোনালোকো আহিব তাকে বিচাৰোঁ। আৰু তেওঁলোক বহুত সৰু ল'ৰা ছোৱালী, ভাইটিৰ নিচিনা দুজনৰ অভিজিত আৰু নিজিত পল দুইজনৰ আত্মাৰ সদগতি কামনা কৰিছোঁ। কিন্তু মই এটা কথা কওঁ, মই মই বস্তুত লিখিছোঁ যে উই লিভ ফৰ চামথিং, উই ডাই ফৰ চামথিং, বাট উই ডোণ্ট ডাই উইদাউট এনি কজ। আৰু তেওঁলোক কোনো কাৰণ নোহোৱাকৈ মৰিলে সেইটো হ'ব নাপায়। সেই বস্তুটো বন্ধ কৰিবলৈ কাৰণেহে আমাৰ এই যুদ্ধ, আমাৰ বিপ্লৱ। সকলো আহক কাইলৈ 4টা বজাত গধূলি প্লেনেটৰিয়ামৰ সন্মুখত আমি একেলগ হ'ম। থেংক ইউ।